Hello everyone. কি খবৰ সকলোৰে আশা কৰো সকলো ভালে আছে আৰু আমাৰো এতিয়া ভালে আৰু স্বাগতম জনাইছো সকলোকে মোৰ আন এটা নতুন ভিডিও লৈ একজন টিকলি কত জপিয়া ফুইছে বা ইমান উৎপাত কৰি ফুইছে নহয় বাৰীটা দি কোন আইছা এফালে আজি কি কৰিম দেখা থাকিম আপোনালোকক চাই থাকিব ভিডিওটো শেষলৈকে তেন্তে বলকচোন Close till I get up. Time is barely on our side. I don't wanna waste what's left. The storms we chase are leading us, and love is all we'll ever trust. Yeah, no, I don't wanna waste what's left. And on we'll go, through the wastelands, through the highways, till my shadow turns to sun rays. And on we'll go. মই ভাবিছো দুটামান জেং পিঠা কোনে কোনে খাই ভাল পায় এয়া জেং পিঠা লগত চাহ দা হাজবেণ্ডে কাম কৰি আছে আৰু হেকানে একাপ চাহ দিওগে এইখিনি জেং পিঠা চাহ লৈ আহি আছো হাকনি বাৰীত কাম কৰি আছে আৰু কাম কৰি থাকোতে চাহ একাপ খালে ভাল লাগে সেইকাৰণে দি দিওগে বুলি আহিছো আইজন পানী দি আছে ঐ চাহ খাবা হা পুৰা লেতেৰা পেটা হৈছে কবিত পানী দি আছে এইখিনি আমাৰ ফুলকবি দেখাম বাৰু ভালকে চাহ খাই লোৱা দিয়া কেনেকুৱা লাগিছে পানী দি মজা লাগিছে নি কি হল আখৰিলৈ খোজ কাঢ়িছে নেকি Hold me close till I get up. Time is barely on our side. I don't wanna waste what's left. The storms we chase are leading us, and love is all we'll ever trust. Yeah, no, I don't wanna waste what's left. And on we'll go, through the wastelands, through the highways. ছাগলী কেনেকৈ চাউল খুৱাই নে বাৰু আমাৰ এইকেইটা দেখিছে না ছাগলী চাউল খাব লাগে চাউল খোৱা ছাগলী ছাগলীক চাউল খুৱাই মেলি হৈ গ'ল আৰু এতিয়া খাবলৈ কিবা কিবি বনাওগৈ আমি আজি লাই শাকৰ লগত মাছৰ মূৰ দি বনাম বুলি ভাবিছো তাৰ কাৰণে লৈছো এমুঠি লাই শাক আৰু এমুঠি ধনিয়া লৈছো কাটি লোৱা পিয়াজ অলপ দি দিছো অলপ নহৰু পেষ্ট দি দিছো তেজপাত জলকীয়া দিছো কেইটামান এচামুচ নিমখ তেলতে দিছো হালধি এচামুচ দি দিছো তেলতে গোটেইখিনি বস্তু তেলতে দিলে ভাল খাবলৈ অলপ সোৱাদ লগা হয় এতিয়া ইয়াত মিহিকৈ কাটি লোৱা লাই পাতখিনি দি দিম
এইখিনি অলপ সময়ৰ কাৰণে ঢাকি থৈ দিম এনেকৈ লাই শাকৰ পৰা ওলোৱা পানীটো অলপ শুকাব দিম আৰু পানীখিনি শুকোৱাৰ পাছতে আমি ইয়াৰ লগত মাছৰ মুখিনি মিক্স কৰি দিম মাছৰ মুৰকেই পিচ মই আগে ফ্ৰাই কৰি লৈছো আৰু এতিয়া মই এই মুৰকেই পিচ লাই শাকৰ লগত মিলাই দিম আৰু লাই শাকৰ পানীখিনি অলপ শুকাবলৈ থাকিলেই তথাপি একো নাই পানী থাকিলেও একো নহয় বাৰু অলপ আৰু এতিয়া এইখিনি ভালকৈ মই মিলাই দিছোঁ আৰু মাছৰ মুৰকেই পিচ যিমান পাৰে আচলতে মিহিকৈ ভাঙি দিব লাগে নহ'লে গোটা গোটা হৈ থাকিলে লাই শাকৰ লগত খাবলৈ ইমান বেছি ভাল নালাগে মিহি হ'লে মানে ভাল লাগে আৰু এইখিনি মই ভাঙি দিছোঁ যিমান পাৰোঁ লাই শাকৰ লগত মাছৰ মূৰ দি খাইছেনে বাৰু যদি খোৱা নাই খাই চাবচোন আৰু এইখিনি মই যিমানখিনি পাৰোঁ সিমানখিনি ভাঙি দিছোঁ আৰু এতিয়া এইখিনি ঢাকি থৈ দিম অলপ সময় কাৰণে আৰু এইখিনি প্ৰায় হৈ গ'ল পানীখিনি শুকালে এতিয়া এইখিনি আমি উলিয়াই ল'ম আৰু এতিয়া লাই শাকৰ লগত মাছৰ মূৰ আমাৰ বনাই হৈ গ'ল আৰু কেনেকুৱা লাগিছে ক'বলৈ নাপাহৰিব লগতে ভিডিঅ'টো চাই যদি ভাল লাগিলে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব